গুড মৰ্ণিং এভৰিওৱান, আকৌ আহিছে এটা নতুন ভিডিঅ'ৰ সৈতে। ৰাতিপুৱাই পুৱাই দেউতাই কৰিছে, ট্ৰাইপডটো ভাঙিছে। এতিয়া ট্ৰাইপডৰ কেনেকৈ যোগাৰ কৰিব দেউতাই চাওক। ভাঙিছে মানে এইটো আছিলে, কিন্তু মই ভাড়া ঘৰত এৰি থৈ আহিলোঁ, আনিব পাহৰি গ'লোঁ এইটোৰ মানে তলৰখিনি। এতিয়া ষ্টেণ্ডাৰ ডাইনিঙত দিব পাৰি, কিন্তু তলত থ'ব নোৱাৰি। মেজাৰমেণ্ট লৈ আছে দেউতাকবিলাক, চাগে এনেকুৱাই। যোৱাকালি মাক কৈছিলোঁ ট্ৰাইপডৰ এডাল ষ্টেণ্ড ভাঙি থাকিল বুলি, দেউতাই শুনি আছিলে, মোক একো কোৱা নাছিলে। আৰু আজি ৰাতিপুৱাই উঠি মোক কৈছে তোমাৰ বোলে ষ্টেণ্ডডাল ভাঙিছে, লৈ আহাচোন। আৰু সেনেকৈ কয়, এয়া চাওক এতিয়া এডাল ঠিক কৰি দিব। এইটো ট্ৰাইপডৰ ওপৰৰখিনি আছে, তলৰখিনি নাই। এইডালৰ এইখিনি এতিয়া দেউতাই যোগাৰ কৰি পেলাই বনাই দিব। ষ্টেণ্ড বনাবলৈ অস্ত্ৰ দেখিছে, একদম দা হেকচু গোটেইখিনি লৈছে। এইবিলাক কাম কৰি বৰ ভাল। নাই ভালকে খোৱা নাই, অলপ অলপ চেষ্ট পালিব। বৰষুণ আহিল, জামগছৰ পৰা ঠানি এটা কাটি আনিছে, আৰু সেইটো জোখমাখ কৰি পেলাই এতিয়া চাচি নিজৰ আইডিয়া লগাই এয়া এতিয়া ফিক্স কৰি দিব। বা হৈ গেল, মজা। বা বা, আমাৰ মিস্ত্ৰী বেলেগ, একদম পাৰফেক্ট হৈছে। হৈ গ'ল, বনাই দিলে। এয়া চাওক, বেলেগ মিস্ত্ৰী আমাৰ। এয়া একদম ইকুৱেল হৈছে, একদম ইকুৱেল হৈছে। এয়া চাওক ট্ৰাইপডৰ ষ্টেণ্ডডাল দেউতাই বনাই দিলে, ইয়াতে জামৰ ঠানি এটা কাটি লগাই দিছে। একদম ইকুৱেল হৈছে চাওক, একদম পাৰফেক্ট হৈছে, পুৰা পাৰিছে আৰু। যিয়ে কৰক অকণমান কষ্ট হ'লে তেওঁলোকে বৰ দুখ পায়।